নমস্কাৰ সকলোকে পুংখানুপুংখ জ্ঞান চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আমি আছাম জি কে চিৰিজৰ আণ্ডাৰত ইতিমধ্যে বিভিন্ন টপিক কভাৰ কৰিছোঁ আজি এই ভিডিঅ'টোৰ যোগেদি বিশেষকৈ বিভিন্ন ধৰণৰ মনুমেণ্টছবিলাক যেনেকৈ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ তাৰপিছত শিৱসাগৰ টেংক গৌৰীসাগৰ টেংক জয়সাগৰ টেংক দৌলসমূহ ষ্ট'ন ব্ৰীজবিলাক ডিউৰিং আহোম কিংডম মানে মেইনলি আহোম কিংডমৰ সময়ত যিখিনি মনুমেণ্টছ বনোৱা হৈছিলে কাৰ দিনত বনোৱা হৈছিলে আমি সেইখিনিকে চাবলৈ ওলাইছোঁ ইতিমধ্যে আমি আছাম জি কে চিৰিজৰ আণ্ডাৰত পাৰ্ট পাৰ্ট কে আছাম জিঅ্ৰাফী আছাম পলিটি আছাম হিষ্ট্ৰি আছামিজ লিটাৰেচাৰ আৰ্ট এণ্ড কালচাৰ ডিচকাছ কৰিছোঁ প্ৰায়খিনি আৰু লগতে আমি প্ৰিভিয়াছ ইয়েৰ কিছুমান জি এছ পেপাৰ কুৱেশ্যন আমি ডিচকাছ কৰিছোঁ আৰু যাৰ জৰিয়তে আমি এটা কনফিডেঞ্চ লেভেল বিল্ড কৰিব পাৰোঁ যে আমি যিকোনো ধৰণৰ কুৱেশ্যনকেইটা আমি পাৰিম আজি এইটো ভিডিঅ' চোৱাৰ পাছত আমি সকলোৱে জানিব পাৰিম যে জয়দৌল কোনে বনাইছিলে শিৱদ'ল কোনে বনোৱাইছিলে কাৰেংঘৰ কাৰ দিনত বনোৱা হৈছিলে ৰংঘৰ কাৰ দিনত বনোৱা হৈছিল তলাতল ঘৰ কাৰ দিনত বনোৱা হৈছিলে নাম ডাঙৰ শিলৰ শাকো শিৱসাগৰ টেংক গড় জয়সাগৰ টেংক ফাকুৱা দৌল নেঘেৰি টিং শ্বিপ দৌল এই গোটেই মনুমেণ্টখিনি আহোম কিংডমৰ ভিতৰ সময়তেই মেইনলি বনোৱা হৈছিলে কিন্তু কোনজন ৰজাৰ দিনত বা ৰাণীৰ দিনত বনোৱা হৈছিলে আমি সেই বিষয়ে আমি ডিচকাছ কৰিম প্ৰথমতে ডিচকাছ কৰিব লৈছোঁ গড়গঞা ৰজা গড়গঞা ৰজা মানে চুকলেং মোন যাৰ দিনতে বিশেষকৈ আমাৰ অক্টাগনেল কইনটো ইণ্ট্ৰডিউচ কৰা গৈছিলে আহোম কিংটো আহোম কইনটো তো এই গড়গঞা ৰজাৰ দিনত বিশেষকৈ বনোৱা হৈছিলে গড়গাঁও টেংক আৰু নাগা আলি যিহেতু তেখেত গড়গঞাৰ ৰজা আছিলে কাৰণ তেখেত তেখেতে গড়গাঁৱলৈ কেপিটেলখন চিফ্ট কৰিছিলে গতিকে গড়গাঁৱতে এটা পুখুৰী খুন্দুৱাইছিলে সেইটো গড়গাঁও টেংক আৰু তেখেতৰ দিনতে হৈছিলে আৰু এটা বস্তু হৈছিলে যেনেকৈ আমাৰ ধোদৰ আলি বুলি কয় ঢাই আলি বুলি কয় তেনেকৈ নাগা আলি বনাইছিলে এই গড়গঞা ৰজাই নেক্সট গদাধৰ সিংহ বা চুপাতফা চুপাতফা বা গদাধৰ সিংহৰ সময়ত দুটা বস্তু ইম্পৰটেণ্ট এটা হ'ল ধোধৰ আলি এটা হ'ল উমানন্দৰ টেম্পল বহুত ইম্পৰ্টেণ্ট এই দুটা বস্তুৱেই ইম্পৰটেণ্ট ধোধৰ আলি আৰু উমানন্দৰ টেম্প'ল গদাধৰ সিংহৰ দিনত বনোৱা হৈছিলে তাৰপিছতে চাওঁ ৰুদ্ৰসিংহৰ দিনত কি কি বনোৱা হৈছিলে ৰুদ্ৰসিংহৰ আনটা নাম হ'ল চুক্ৰাংফা তেওঁৰ দিনত জয়দৌল বনোৱা হৈছিলে জয়সাগৰ টেংক খন্দোৱা হৈছিলে বিশেষকৈ মাতৃ জয়মতীৰ স্মৃতিত জয়দৌল আৰু জয়সাগৰ টেংক বনাইছিলে তাৰপিছত আমাৰ যি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নামডাঙৰ হৃদৰ সাঁক নামডাং ষ্ট'ন ব্ৰীজ ৰুদ্ৰসিংহৰ দিনত বনোৱা হৈছিলে তাৰপিছতে ৰংঘৰ ৰংঘৰ প্ৰথমতে কাঠেৰে আৰু বাঁহেৰে বনোৱা হৈছিলে ৰুদ্ৰসিংহৰ সময়ত কিন্তু যিটো আমি প্ৰেজেণ্ট ষ্ট্ৰাকচাৰ দেখা পাওঁ সেইটো কিন্তু প্ৰমত্ব সিংহৰ দিনত বনোৱা হৈছিলে তাৰপিছতে ফাকুৱা দৌল ৰংনাথ দৌল সেইখিনি বস্তু বনোৱা হৈছিলে ৰুদ্ৰসিংহৰ সময়ত এতিয়া ৰুদ্ৰসিংহৰ সময়ত কেপিটেলখন চিফ্ট কৰা পেলাই চিফ্ট কৰি হৈছিল চিফ্ট কৰি পেলাই বনোৱা হৈছিলে ৰংপুৰত আৰু তেখেতে ৰংপুৰ নগৰখন ধুনীয়াকৈ বহুত আটক ধুনীয়াকৈ সজাইছিলে মানে এই ৰংপুৰ নগৰখন সজাওঁতে এজন খনিকৰে যথেষ্টখিনি কাম কৰিছিলে মানে সিজন ঘনশ্যাম কৰি খনিকৰ ঘনশ্যাম খনিকৰে ৰংপুৰখন হাতক ধুনীয়াকৈ সজাইছিল ৰুদ্ৰসিংহৰ সময়ত তাৰপিছতে আমি চাওঁ যে শিৱসিংহৰ সময়ত শিৱসিংহৰ শাসনকালত বিশেষকৈ মানে কোৱা হৈছিলে যে তেওঁৰ দিনকাল ইমান ভাল নহয় গতিকে ৰাজ্যৰ শাসনভাৰটো ৰাণীলৈ দি দিব লাগে তো সেই তেতিয়া মানে প্ৰথমতে অম্বিকা হৈছিলে বৰজা অম্বিকা তাৰপিছতে ফুলেশ্বৰী হৈছিলে তাৰপিছতে সৰ্বেশ্বৰী হৈছিলে মানে শিৱসিংহৰ পত্নী ক্ৰমে বৰজা অম্বিকা বৰজা ফুলেশ্বৰী বৰজা সৰ্বেশ্বৰী তিনিগৰাকী পত্নীৰ ৰজা হৈছিলে মানে সেইকাৰণে বৰজা বুলি কয় তো সেই শিৱসিংহৰ সময়ত মেইনলি ঢাই আলি বন্ধোৱা হৈছিলে অশ্বক্লান্ত দেৱালয় বনোৱা হৈছিলে দীৰ্ঘেশ্বৰী দেৱালয় বনোৱা হৈছিলে উগ্ৰতৰা দেৱালয় বনোৱা হৈছিলে সিদ্ধেশ্বৰ দেৱালৈ বনোৱা হৈছিলে সেইখিনি হ'ল শিৱসিংহৰ সময়ত তাৰপিছতে যিহেতু তেখেতে ষ্টেপ ডাউন হৈ পেলাই ৰাণীক শাসনভাৰ দিয়ে সেই ৰাণীয়ে শাসন কৰি থাকোঁতে শিৱদ'ল বনাইছিলে আৰু শিৱসাগৰ টেংক খন্দাইছিলে বৰজা অম্বিকাৰ সময়ত শিৱদ'ল আৰু শিৱসাগৰ টেং এইকেইটা আমাৰ কুৱেশ্যনৰ ফালৰ পৰা বেছি ইম্পৰ্টেণ্ট শিৱদৌল ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ যেনেকৈ শিৱসাগৰ টেংক বা জয়সাগৰ টেংক সেইখিনি বস্তু বেছি ইম্পৰ্টেণ্ট তাৰপিছত বৰজা ফুলেশ্বৰীৰ সময়ত গৌৰীসাগৰ টেংক এই বৰজা ফুলেশ্বৰীয়ে মেইনলি মোৱামাৰীয়া বিদ্ৰোহটো আৰম্ভ কৰিছিলে প্ৰায় থুলমূলকৈ বৰজা সৰ্বেশ্বৰীয়ে আকৌ ৰাজমাও টেংক ৰাজমাও পুখুৰী খুন্দুৱাইছিলে ৰজাৰ মাকক মানে ৰাজমাও বুলি কয় ৰাজমাও পুখুৰী খুন্দুৱাইছিলে বৰজা সৰ্বেশ্বৰীয়ে তাৰপিছতে আহে ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহৰ সময়ত বহুতখিনি বস্তু বনাইছিল বনোৱা হৈছিল তাৰ ভিতৰত কাৰেংঘৰ আমি বৰ্তমান দেখা কাৰেংঘৰ তলাতল ঘৰ বশিষ্ঠ টেম্পুল নৱগ্ৰহ টেম্পুল মণিকৰ্ণেশ্বৰ দেৱাল দেৱালয় চিত্ৰাচল দেৱালয় ভৰগৌৰী দেৱালয় নেঘেৰিটিং শিৱ টেম্পুল এই গোটেই বস্তুখিনি বনোৱা হৈছিলে ৰাজেশ্বৰ সিংহৰ সময়ত তাৰপিছতে ক্ৰমত্ব সিংহৰ সময়ত আমি বৰ্তমান দেখা ৰংঘৰ গড়গাঁৱৰ সিংহদুৱাৰ শুক্ৰেশ্বৰ দেৱালয় ৰুদ্ৰেশ্বৰ দেৱালয় হয়গ্ৰীব মাধৱ টেম্পুলৰ যিটো বাউণ্ডেৰী আৰু যিবিলাক খট খটি ষ্টেপখিনি এই পমত্বসিংহৰ দিনত বনোৱা হৈছিলে ৰংঘৰ গড়গাঁও সিংহদুৱাৰ শুক্ৰেশ্বৰ টেম্পুল ৰুদ্ৰেশ্বৰ টেম্পুল আৰু হয়গ্ৰীব মাধৱ টেম্পুলৰ বাউণ্ডেৰী আৰু ষ্টেপখিনি বনোৱা হৈছিলে পৰ্মত্ব সিংহৰ সময়ত তাৰপিছতে লক্ষ্মীসিংহৰ সময়ত বিশেষকৈ ৰুদ্ৰসাগৰ দৌল আৰু ৰুদ্ৰসাগৰ টেংক সেই বস্তুকেইটা হৈছিল ৰুদ্ৰসাগৰ দৌল আৰু ৰুদ্ৰসাগৰ টেংগ যেনেকৈ যেনেকৈ ৰুদ্ৰসিংহই মাকৰ নামত জয়দৌল আৰু জয়সাগৰ টেংগ কৰিছিলে ঠিক তেনেকৈ লক্ষ্মীসিংহই নিজৰ পিতৃৰ নামত নিজৰ পিতৃ মানে ৰুদ্ৰসিংহ ৰুদ্ৰ সাগৰ দৌল আৰু ৰুদ্ৰসাগৰ টেংগ বনাইছিল এতিয়া ৰংঘৰক লৈ পেলাই কেইটামান ইম্পৰ্টেণ্ট পইণ্ট ৰংঘৰ ইজ এ হাউচ অফ এণ্টাৰটেইনমেণ্ট আৰু এই ৰংঘৰৰ কিনাৰৰ যিখন ফিল্ড সেইখন ৰূপহী পথাৰ বুলি কোৱা হয় আৰু ৰংঘৰটো হৈ গ'ল অ'ল্ডেষ্ট ছাৰ্ভাইভিং এমফি থিয়েটাৰ ইন এছিয়া ফাৰ্ষ্ট কনষ্ট্ৰাক্টেড বাই ৰুদ্ৰসিংহ ৰিকনষ্ট্ৰাকটেড বাই প্ৰমত্ত সিংহ ঠিক আছে তো এতিয়া সাধাৰণতে কুৱেশ্যন সুধিলে আমাৰ প্ৰেজেণ্ট ষ্ট্ৰাকচাৰৰ কথাই সুধিব যদি বাই ডিফল্ট যদি সুধে প্ৰমত এই মানে ৰংঘৰটো কোনে বনাইছিলে বুলি তেতিয়া আমি এনচাৰ নিদিওঁ যে কাঠেৰে বাঁহেৰে কোনে বনাইছিলে ঠিক আছে ত' আমি ডাইৰেক্টলি তেতিয়া কাৰেণ্ট ষ্ট্ৰাকচাৰটো কোনে বনাইছিলে সেইটো কৈ দিলেই হ'ব নেক্সট জয়সাগৰ টেংক জয়সাগৰ টেংক লাৰ্জেষ্ট মেন মেইড টেংক ডিউৰিং ৰোড ৰাছিঙৰ মাকৰ স্মৃতিত বনাইছিলে জয়মতী কুঁৱৰী স্মৃতিত তাৰপিছত ইয়াৰ এৰিয়া হৈ গ'ল থ্ৰী ওৱান এইট একাৰ্ছ বা ওৱান পইণ্ট টু নাইন কিলোমিটাৰছ শিৱদৌল তলে শিৱ টেম্পল ওৱান জিৰ' ফ'ৰ ফিট এশ চাৰি ফিট হয় তো এই তাতে এটা সোণৰ কলহ আছে কলহটোৱে আঠ ফিট নে কিমান হয় ডিউৰিং বৰজা আম্বিকা শিৱদৌলটো হৈছিলে ডিউৰিং বৰজা আম্বিকা তাৰপিছতে তলাতল ঘৰ কাৰেংঘৰ আৰু ৰংঘৰ তলাতল ঘৰৰ তলাতল ঘৰটো আছে আমাৰ ৰংপুৰত কাৰেংঘৰটো আছে আমাৰ গড়গাঁৱত ৰংঘৰটো আছে ৰংপুৰত মানে এই তলাতল ঘৰ আৰু ৰংঘৰ প্ৰায় ওচৰা ওচৰি সেইখিনি ৰংপুৰ বুলি কয় ঠিক আছে আৰু তলাতল ঘৰক কয় ৰংপুৰ পেলেচ কিন্তু কাৰেংঘৰত কয় বৰগাঁও পেলেচ মানে এইটো যিহেতু মানে ৰংপুৰ কেপিটেল থাকোতে বনাইছিলে এইটো বৰগাঁও কেপিটেল থাকোতে বনাইছিলে সেইকাৰণে এইটো ৰংপুৰ পেলেচ এইটো বৰগাঁও পেলেচ আচলতে যিহেতু ৰাজেশ্বৰ সিংহই বনাইছিলে মানে আগৰ কেপিটেলটোক সন্মানাৰ্থে বনাইছিলে ৰংপুৰ পেলেচটো ৰাজেশ্বৰ সিংহৰ দিনত হৈছিলে আৰু কাৰেংঘৰ ষ্ট্ৰাকচাৰটো ৰাজেশ্বৰ সিংহ দিনতে হৈছিলে ৰংঘৰটো ৰংপুৰত আছে আৰু কাৰ দিনত হৈছিলে প্ৰমত্ব সিংহ দিনত হৈছিলে এইটোক মানে কাৰেং ষ্ট্ৰাকচাৰ বিল্ড বাই প্ৰমত সিংহ জয়সাগৰ টেংক কাৰ দিনত ৰুদ্ৰসিংহ শিৱসাগৰ টেংক কাৰ দিনত বৰজা আম্বিকা গৌৰীচাগৰ টেংক বৰজা ফুলেশ্বৰী ৰুদ্ৰসাগৰ টেংক লক্ষ্মীসিংহ শিৱদৌল বৰজা আম্বিকা জয়দৌল ৰুদ্ৰসিংহ ফাকুৱা দ'ল ৰুদ্ৰসিংহ ৰংনাথ দ'ল ৰুদ্ৰসিংহ ৰুদ্ৰসাগৰ দ'ল লক্ষ্মীসিংহ এইখিনি গোটেইখিনি দৌলখিনি একেলগে আছে এইখিনি দৌল আগত যেনেকৈ টেংকখিনি একেলগে আছে এইখিনি টেংক সেইখিনি এইকেইটা ঘৰ তলাতল ঘৰ কাৰেংঘৰ ৰংঘৰ জয়সাগৰ টেংক শিৱসাগৰ টেংক গৌৰীচাগৰ টেংক এইখিনি ডিফাৰেণ্ট টেংক দৌলসমূহ এতিয়া এটা শ্লাইড ইনক্লুড কৰা হৈছে আহোম পইণ্টবিলাকৰ কইনছৰ আকাৰটো আছিলে অক্টাগ ফাৰ্ষ্ট কইন পব্লিক চিলভাৰ কইন ইণ্ট্ৰডিউছ ডিউৰিং শুকলেং সিংহ ফাৰ্ষ্ট কইন উইথ সংস্কৃত লেংগুৱেজ ৰুদ্ৰসিংহ ফাৰ্ষ্ট গ'ল্ড কইন ইণ্ট্ৰডিউছ শিৱসিংহ ফাৰ্ষ্ট কুইন টু ইণ্ট্ৰডিউচ কইন বৰজা ফুলেশ্বৰী ফাৰ্ষ্ট কইন উইথ পাৰ্চিয়ান লেংগুৱেজ শিৱসিংহ কইন ইণ্ট্ৰডিউছ ইন পাৰ্চিয়ান লেংগুৱেজ শিৱসিংহ আৰু ৰাজেশ্বৰ সিংহ এইখিনি কইনৰ ৰিলেটেড গোটেইখিনি ইম্পৰ্টেণ্ট পইণ্ট আমি ইতিমধ্যে আহোম কিংডমৰ ওপৰত এটা কমপ্লিট প্লে'লিষ্ট আনিছোঁ সাতটা ভিডিঅ' আছে ইয়াতে গোটেই ওৱান টুৱেলভ টুৱেণ্টি এইটৰ পৰা এইটিন টুৱেণ্টি ছিক্সলৈ কি কি ইম্পৰ্টেণ্ট ইভেণ্ট হৈছিলে তাৰ লগতে আমি আহোম কিংছৰ নেমবিলাকৰ কেনেকৈ মনত ৰাখিব পাৰোঁ আহোম নেমবিলাক সেইখিনি আমি এটা ভিডিঅ' বনাইছোঁ অলৰেডি এটা প্লে'লিষ্ট আছে এইটো তাৰ উপৰি আহোম ডাইনেষ্টিক টাইমলাইন ফ্ৰম টুৱে টুৱেলভ টুৱেণ্টি এইটৰ পৰা এইটিন থাৰ্টি এইটলৈকে এইটোৰ ওপৰতো এটা ভিডিঅ' হৈছে বস্তুখিনি তেতিয়া মানে আমাৰ গোটেই আহোম বুৰঞ্জীখিনি ভালকৈ আমাৰ ক্লিয়াৰ হৈ যায় আৰু আমি ইতিমধ্যে পুংখানুপুংখ জ্ঞান চেনেলটোৰ যোগেদি আছাম হিষ্ট্ৰি আছাম লিটাৰেচাৰ আছাম পলিটি আছাম জিঅ্ৰাফী আৰ্ট এণ্ড কালচাৰ আমি প্ৰায় অলমষ্ট কভাৰ কৰিছোঁ এনেকৈ আমাৰ ভিডিঅ'সমূহ চাই থাকিব যদি কণ্টেণ্টখিনি উপযোগী বুলি ভাবিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব থেংক ইউ ছ' মাছ